হেল্ল' বন্ধুসকল নমস্কাৰ আজি মোৰ ভিডিঅ'টোলৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি আহক আকৌ মই আপোনালোকলৈ আকৌ এটা ধুনীয়া পইণ্ট লৈ আহিছোঁ পইণ্টটো আজি প্ৰথম পইণ্টটোৱে হৈছে শুনকচোন মই সদায় সৎ পথৰে আগবাঢ়ি যাম আজি সেই পইণ্টটোৰ ওপৰত সেই পইণ্টটো আমি কোনসকলে কওঁ কিয় বিচাৰোঁ সেই পইণ্টটো তাৰ ওপৰতে আজি আহক ভগৱন্তই স্মৰণ কৰোঁতে আপোনাৰ চকু পানী ওলায়নে বাৰু চকুশাল কেতিয়াবা সেমেকি পৰেনে হয়তো কিছুলোকৰ এইখিনি হয় যদি আপোনালোকৰ এইখিনি মানে এই ক্ষণত যদি আপোনালোক সন্মুখীন হৈছে এনেকুৱা পৰিস্থিতিৰ সন্মুখীন হৈছে আজিৰ আচলতে ভিডিঅ'টো আপোনালোকৰ কাৰণে আহকচোন যোনসকল মনুষ্যই ভগৱানক যেতিয়া স্মৰণ কৰে প্ৰাৰ্থনা কৰে হৃদয়ৰ পৰা প্ৰাৰ্থনা কৰে ন তেতিয়া কি হয় যেতিয়া চকুশাল সিমিকি পৰে নজনাকৈ চকু পানী নিগৰি পৰে তেনেলোকসকলেই বোলে ভ ভগৱন্তৰ মানে ঈশ্বৰৰ সান্নিধ্য পায় বুলি আচলতে উল্লেখ আছে তেনেলোকেই ভগৱন্তৰ আচল ভক্ত বুলি শাস্ত্ৰত উল্লেখ আছে যিজন ব্যক্তিৰ ভগৱন্তৰ ওচৰত চকু পানী নিগৰে সেইজন ভগৱন্ত সেই শুনিব দেই যিজন ব্যক্ত যিজন ব্যক্তিৰ ভগৱন্তৰ ওচৰত চকু পানী নিগৰে সিজনে ভগৱন্তৰ ওচৰত আচল বিশ্বাসী ভক্ত তেনে ব্যক্তিয়ে সুখতো দুখতো ভগৱন্তৰ ওচৰত কান্দি পেলায় খুব কোমল অন্তৰৰ হয় তেনে তেনে লোকসকল আচলতে পাৰ্থক্য এটাই সুখতো তেওঁ সুখী হৈ কান্দে আৰু দুখতো তেওঁ দুখী হৈ কান্দে ভগৱন্তৰ বিশ্বাসীজনে প্ৰতিটো পলত প্ৰতিটো প্ৰতিটো ক্ষণত মানে প্ৰতিটো সময়ত ভগৱানৰ ওপৰত আস্থা ৰাখে বিশ্বাস ৰাখে আৰু কি বুলি কি বুলি জানে কি বুলি কয় জানে মোৰ তেওঁ মানে নিজে এটা সদায় বিশ্বাস কৰি লয় কি বিশ্বাস আছে জানেনে তেওঁ ভগৱন্তই সদায় মোৰ লগত আছে সকলো কামতে ভগৱন্তই মোক সহায় কৰিব সেই কথাহাৰ তেওঁ এনিটাইম তেওঁ ব্ৰেইনত এই কথাষাৰ থাকে সেই তেনে লোকসকলৰ আৰু অকল ভগৱন্তৰ ওপৰত বিশ্বাসী তেনেলোক সাধাৰণতে আচলতে শুনিব দেই অকল ভগৱন্তৰ ওপৰত বিশ্বাসী তেনেলোকসকল তেনেলোকসকলে মানে যি কৰ্মই নকৰক যেনেকুৱা কামেই নকৰক তেওঁ সদায় ফাৰ্ষ্টতে প্ৰথম প্ৰেতি কিন্তু ভগৱন্তক দিয়ে আৰু ভগৱন্তৰ কাৰণে মই এইখিনি হৈছোঁ বুলি তেওঁ নিজে বিশ্বাস কৰে আৰু বিশ্বাসী তেওঁ শুনিব দেই যিজনে শুদ্ধ যিজন শুদ্ধ সঁচা তাঁত সঁচা ভক্ত তেনেলোকে আচলতে ভগৱন্তৰ তেনেলোকৰে আচলতে ভগৱন্তৰ ওচৰত চকু পানী উলিয়াই ওলায় বুলি উল্লেখ আছে প্ৰতিজন মনুষ্যই ভগৱন্তৰ ওচৰত সুখ শান্তি বিচাৰে কিন্তু ভগৱন্তই কৈছে মই সকলোখিনি তোমালোকক দি থৈছোঁ তোমালোকে নিজে লৈ লোৱা ভগৱন্তই কৈছে মানে কৰ্ম কৰিব লাগিব কৰ্ম কৰিলেহে তোমালোকে বিচৰা তোমালোকৰ সুখৰ সংখ্যা সংজ্ঞাবোৰ তোমালোকে পাব পাৰিবা কিমান ধুনীয়া পইণ্ট মানে এইটো ধগৱন্তই কৈছে যিজন লোকক যিজনে লোকক সহায় কৰে শুনিবলৈ এখন অতি ধুনীয়া পইণ্ট যিজনে লোকক সহায় কৰে বিপদত পৰাজনক সহায় কৰে আৰু ধৰ্মৰ বিৰোধিতা নকৰি আগবাঢ়ি যায় সেইজনেই হৈছে সেইজনেই ভগৱন্তৰ প্ৰাপ্তি হয় বুলি কৈছে ভগৱন্তৰ প্ৰাপ্তি হয় কিমান ডাঙৰ কথা কৈছে শুনক যোনে নিজৰ শুনিবলৈ যোনে নিজৰ কষ্টৰ ধনৰে আৰ্থিকভাৱে থকা দুৰ্বলজনক সহায় কৰে লগতে নিজৰ পৰিয়ালটো ধুনীয়াকৈ সুন্দৰকৈ নিয়াৰিকৈ চলাই নিয়ে তেনে আৰু জীৱ জন্তুলৈকে তেওঁ মৰম দিব পাৰে তেনেকৈয়ে ভগৱন্তৰ আচলতে আচল ভক্ত তেনেলোকেই ঈশ্বৰৰ প্ৰাপ্তি হয় বুলি কোৱা হৈছে ভগৱন্তই কৈছে তোমাক কোনোবাই অন্যায় কৰিব তেনেলোক সেইকাৰণে তেনে তেনেলোকৰ কাৰণে কিন্তু ভগৱন্তই কৈছে হাত খাৱটি বহি নাথাকিবা মনত ৰাখিবা আপোনাৰ লগত যদি কিবা অন্যায় হৈ আছে আপোনাৰ আপুনি হাত খাবটি বহি নাথাকিব নীৰৱে কেতিয়াও নাথাকিব তেনেলোকৰ লগত সন্মুখীন হ'বলৈ কৈছে তেনেকৈ তেনেলোকক মাত মাতিবলৈ কৈছে ভগৱন্তোৱে কৈছে তাৰপিছত কৈছে যিজন ব্যক্তিয়ে নিজক বচায় সাংঘাতিক ধুনীয়া পইণ্ট শুনিব দেই যিজন ব্যক্তিয়ে নিজক বচাই নিজক সদায় শান্তি সুখী হৈ মানে নিজক সুখী কৰি ৰাখিব পাৰে তেনেলোকে ভগৱন্তৰ বহুত তেনেলোককে বোলে ভগৱন্তোৱে বহুত মৰম কৰে আমি এটা কথা সদায় জানো ন চাবচোন আপুনি যদি নিজে সদায় সুখী হৈ থাকিব পাৰে নিজক সদায় শান্তিৰে ৰাখিব পাৰে তেতিয়া আপোনাৰ আনৰ দৰকাৰ নাই চাবচোন আৰু যদিহে আপুনি আনক বিচাৰি ফুৰে আপোনাক শান্তি কৰিব পৰা নাই আপুনি সুখী হৈ থাকিবৰ কাৰণে কিন্তু সদায় মনত ৰাখিব হয়তো অকণমান সময়ৰ কাৰণে সেই সুখটো পাব কিন্তু সদায় দুখী হৈ থাকিব সেইকাৰণে এটা কথা ভগৱন্তই কৈছে মানে ভগৱন্তই এইসকলক বেছি ভাল পায় যিসকলে নিজে শান্তিৰে থাকিব পাৰে সেইসকলৰ লগতহে সদায় ভগৱন্ত থাকে বুলি কৈছে মনত ৰাখিব দুখৰ পিছতো সুখ আহে সুখৰ পথতো ভগৱন্তক স্মৰণ কৰিবলৈ নাপাহৰিব সাংঘাটিক ধুনীয়া পৰিমাণ ভগৱন্তই মনত পেলাই দিছে শুনিব মানুহৰ কিছুমান লক্ষণ আছে বুলি কৈছে সুখৰ সময়ত ভগৱন্ত পাহৰি যায় কিন্তু দুখৰ সময়ত আকৌ ভগৱন্তক বিচাৰে ভগৱন্তই সুধিছে দেই ভগৱন্তৰ বিশ্বাসী লোকে কেতিয়াও আনৰ বেয়া চিন্তা কৰিব নোৱাৰে আৰু এনেলোক সাধাৰণতে সাধাৰণ জীৱন যাপন কৰি বহুত ভাল পায় যিবোৰ ভগৱন্তৰ বিশ্বাসী যি ভগৱন্তৰ মানে আচল ভক্ত তেনেলোকে সদায় বোলে সাধাৰণ মানে জীৱন যাপন কৰিহে ভাল পায় এনেলোকে কেতিয়াও অপকাৰ সাধন নকৰে লোকৰ এনেলোক ভগৱন্তৰ ওচৰত এইটো এনেলোকে ভগৱন্তৰ ওচৰত এইটোৱে কয় মই সদায় সৎ পথৰে আগবাঢ়ি যাব পাৰোঁ মানে আগবাঢ়ি যাওঁ সদায় মই যেন সৎ পথেৰে আগবাঢ়ি যাওঁ তুমি মোৰ লগত সদায় থাকিবা ভগৱন্তক কয় এই কথাষাৰ আৰু মানে তেওঁ নিজকে সদায় কয় যে মই সৎ পথত আগবাঢ়ি যাওঁ প্ৰভু তেওঁ কিমান ধুনীয়াকৈ কয় আৰু এটা কথা সদায় মনত ৰাখিব মই কওঁ সিতে ভগৱন্তক যি ক'ব সদায় মনৰ হৃদয়ৰ পৰা কওঁ তেতিয়াহে ভগৱন্তই আপোনাৰ প্ৰতিটো কথা শুনিব আৰু ভগৱন্তই তেতিয়া প্ৰতিটো কথাত আপোনাক চাদ দিব আপোনাৰ লগত থাকিব যিমান পাৰে অন্তৰৰ পৰা ক'বলৈ চেষ্টা কৰক অন্তৰৰ পৰা কোৱা সঁচা অন্তৰৰ পৰা কোৱা শুদ্ধ পবিত্ৰতা হৈ আপুনি যেতিয়া ভগৱন্তৰ লগত কথা পাতিব মই ভাবোঁ ভগৱন্তই নিশ্চয় আপোনাক সহায় কৰিব ভগৱন্তই সদায় সৎ শুদ্ধ পবিত্ৰতা এইখিনিয়ে বিচাৰে সেইকাৰণে এটা কথাই ক'ব বিচাৰিছোঁ যি ক'ব সদায় ভগৱন্তৰ লগত কওক ভগৱন্তৰ লগত কথোপকথন কৰক আৰু এনে ব্যক্তিয়ে সদায় ভগৱানক সকলো কথা কৈ দিয়ে যিসকল ভগৱন্তৰ বিশ্বাসী তেওঁৰ লগত হোৱা ভাল বেয়া প্ৰতিটো কথাই মনত ৰাখিব প্ৰতিটো কথাই মানে তেওঁ ভগৱন্তক মানে ভগৱন্তৰ আগত উল্লেখ কৰে বুলি কৈছে যেতিয়া আপুনি দুখ পায় কষ্ট পায় মানুহে মানুহক কোৱাৰ পৰিৱৰ্তে প্ৰথমতে পোনপ্ৰথম আপুনি ভগৱন্তৰ ওচৰত কওক মন খুলি কওক চাব ভগৱন্তই আহি আপোনাক কেনেকৈ কিদৰে কাৰ দ্বাৰা আপোনাক সহায় কৰিব আপুনি তলকিবই নোৱাৰিব ভগৱানৰ ওচৰত নিজক সমৰ্পণ কৰিবলৈ কিন্তু কেতিয়াও নাপাহৰিব সাংঘাতিক ধুনীয়া পইণ্ট সদায় মনত ৰাখিব ভগৱন্তৰ ওচৰত সদায় সমৰ্পিত হ'ব মই ভাবোঁ প্ৰতিটো মানুহৰ জীৱনত চাওক মানুহৰ জীৱনটোৱেই সুখ দুখ কষ্ট তিতা মিঠা তিতা কেঁহা গোটেইখিনিয়ে মানুহৰ জীৱন সেইকাৰণে মানুহক কিন্তু ভাঙি পৰিব নালাগে আৰু প্ৰতিটো বস্তু ভগৱানক কওক আৰু ভগৱানৰ ওচৰত সদায় সমৰ্পিত হওক চাব আপোনাৰ বেয়া ৰাস্তা তিতা দুখ কষ্ট এইবোৰ যে কেনেকৈ আপুনি পাৰ হৈ যাব আপুনি নিজে গম পাব নোৱাৰিব নিজে গম নাপাব ভগৱানে আপোনাক সেই প্ৰতিটো খোজত প্ৰতিটো সময়ত আপোনাক সহায় কৰি আগবঢ়াই লৈ যাব এইখিনিয়ে আছিলে আজি মোৰ ভিডিঅ'টোত আচলতে ভগৱন্ত আজি আচলতে মেইন পইণ্টটো হৈছে যিসকলে ভগৱন্তৰ ওচৰত যেতিয়া প্ৰাৰ্থনা কৰে স্মৰণ কৰে ভগৱন্তৰ তেওঁ নিজেই ক'ব নোৱাৰে তেওঁ দুধাৰে দুধৰি চকু পানী বৈ আহে চকু সেমেকি পৰে তাৰ ওপৰতে আজি আচলতে এইখিনি অনা হৈছে আৰু কৈছে ভগৱন্তই মোৰ যিখিনি প্ৰাণৰ ভক্ত মোৰ যোনখিনি মোৰ সঁচা পবিত্ৰ অন্তৰ মোৰ ভক্ত সেইসকল লোকৰে বোলে চকুত পানী আহে অন্যথা নহ'লে বেলেগৰ সেইটো নহয় বুলি কৈছে আজি আচলতে এই পইণ্টখিনি আচলতে শাস্ত্ৰটো উল্লেখ আছে আজি যদি মোৰ ভিডিঅ'টো আপোনালোকে ভাল পাইছে মই যদি ভালকৈ আপোনালোকক বুজাব পাৰিছোঁ ক'ব পাৰিছোঁ আপোনালোকে লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰিব আজিলৈ নহ'লে ভিডিঅ'টো ইমানতে ৰাখোঁ আকৌ নেক্সট ভিডিঅ' লৈ আপোনালোকৰ ওচৰত আহি আছোঁ আৰু এটা কথা কৈ দিওঁ নতুন যদি কোনোবাই মোৰ ভিডিঅ'টো চাই আছে প্লিজ প্লিজ ভিডিঅ'টো মোৰ ছাবস্ক্ৰাইব কৰি থৈ যাব আৰু যদি পেজতটো চাই আছে ফুলো কৰি দিবা আজিলৈ ৰাখোঁ নমস্কাৰ